আৰু এই এই ইয়াত মানে টাইজ ভুজিবোৰ লগোৱা আছে, এখন হাবি আছিলে, তেখেত সকলে ভাবিলে যে এই হাবিখিনি আমি কাটি পেলাই মানে অটোৱাই দিওঁ। তেতিয়া হাবিবোৰ কাটোতে চাৰিটা বস্তু পাইছে, সেই বস্তুকেইটা ক'ত আছে বৰ্তমান? এতিয়া আপুনি এইটোৰ ভিতৰত কেঁচা তাত আপুনি উঁয়ে কিমান ইকুৱেট মিলাই থৈছে উত্তৰ দক্ষিণটো, আৰু ইফালেও এক মিটাৰ, এই পাছৰ ফালে এই চাইডেও এক মিটাৰ, পূবে পশ্চিমে দক্ষিণে চবফালে এক মিটাৰ এক মিটাৰ এৰি থৈ আছে, তালে কিন্তু উঁই অহা নাই আজি অত বছৰে, বা আমি দেখা পাওঁ দেখা নাই, আগতো নাই হ'ম, তাতে থাকে, তাতে খালি বাৰিষা দিনত ওখ হয়, খৰালি দিনত অলপ চাপৰ হয়। মানে উঁয়ে যে মাটি খান্দি খান্দি ওখ কৰে, হয় সেই বস্তুটো বহলি নাযায়, এটা চাইজতে থাকে, এটা চাইজতে থাকে, একদম উত্তৰ দক্ষিণ, মানে কবৰৰ যেটো চাইজ, চাইজ উত্তৰ চাইজতে একদম উত্তৰ দক্ষিণ মিলাই থৈছে আপুনি। এই জেগাডোখৰ নাম পাণবছা, মানৰ আক্ৰমণ যেতিয়া হৈছিলে হয় তেতিয়া ইয়াত এই ৰিজাৰ্ভৰ মাজত এইডোখৰত পাণ বচাইছিলে। আচ্ছা, মানে প্ৰাণ, নিজৰ জীৱন বচোৱা ঠাই আছিলে এইডোখৰ। ইয়াত বহুত মানুহ আছে যিসকলে মানে বগা ঘোঁৰাত বগা ড্ৰেছ পিন্ধি বগা পাগুৰি মাৰি ভিতৰলৈ সোমাই অহা, ইয়াত বহুত মানুহে দেখিছে, দেখাৰ কাৰণে ইয়াৰ মানুহখিনিয়ে বহুত ভক্তি আৰু সন্মান কৰে। নমস্কাৰ, মই মিৰাজ হুছেইন, আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ভালেই থাকক তাৰে কামনাৰে বলক আগবাঢ়ো। মই জনাত বৰ্তমানলৈকে যি বহুলোকে বৰ্তমানলৈকে জানেও কি জানি যে আপাৰ আছামৰ ভিতৰত এইখনেই প্ৰথম দৰগাহ যি নাম আব্দুল গণি চাহাবৰ, যি হজৰত খণ্ডকাপীৰ দৰগাহ পাণবেচাত আছে। ভাবিলোঁ বহুলোকে নাজানে, যিসকলে নাজানে সেইসকলৰ বাবে কিছু কথা আজি আপোনালোকক ভালদৰে জনাম, যি ইয়াৰ স্থায়ী ব্যক্তি কেইজনমান আছে, আমাৰ মাজত ককা দুজনমানো আছে, সেইসকলৰ লগতো ভালদৰে আপোনালোকক কথা পতাম যে তেওঁলোকে এইডোখৰ এৰিয়াত বৰ্তমানলৈকে মানে কিছু ইতিহাস আৰু কিছু ৰহস্যজনক কথা কিছুমান আছে, সেইখিনি কথাও আপোনালোকক ভালদৰে জনাম, তেওঁলোকে আপোনালোকৰ আগলৈ আগবঢ়াব কথাখিনি। এতিয়া ভিতৰলৈ গৈ আছোঁ, গৈ মেলি আজি এই যি দৰগাহ, এই দৰগাহৰ গোটেই এৰিয়াটো ভালদৰে আপোনালোকক দেখাম, লগতে আৰু দুজনমান ব্যক্তিও আছে আমাৰ এই যি দৰগাহৰ, যি খাদিম চাহাব আছে তেখেতৰ লগতো কথা পাতিম, তেখেতেও কিছু কিছু ৰহস্যজনক কথা এই দৰগাহৰ বিষয় লৈ ক'ব, আৰু এজন মানুহক চিনাকিও কৰাম যিজন ব্যক্তিয়ে এই যি দৰগাহৰ কমিটি, সেই কমিটিখনত বৰ্তমান দায়িত্ব পোৱাৰ পিছত আজি এই যি দৰগাহৰ পৰিৱেশ, এই পৰিৱেশ বৰ ধুনীয়া এক পৰিৱেশ হৈ উঠিছে। এতিয়া বলক প্ৰথমতে পৰিৱেশটো ধুনীয়াকৈ দেখাই লৈছোঁ, তাৰপিছত এই বিষয়লৈ আমি কথা পাতিম। এতিয়া প্ৰথমতে আপোনালোকক দুজনৰ ওচৰলৈ আহিছোঁ, দুইজনকে মোৰ ফালৰ পৰা নমস্কাৰ জ্ঞাপন কৰিছোঁ, আৰু ৰাইজৰ বাবে আপোনালোকক যি অকণমান কষ্টও দিয়া হৈছে, আপোনালোকক যি মাতি মেলি অনা হ'ল ইয়ালৈ, যে ৰাইজক অকণমান যি জনাওঁ যে এই দৰগাহখনৰ বিষয়ে, যি আজিলৈকে ৰাইজে নাজানে বহু কথা, সেইখিনি কথা আপোনালোকৰ পৰা অলপ জানিম। সৰ্বপ্ৰথমে আপোনাৰ পৰা আৰম্ভ কৰিছোঁ, ককা বেয়া নাপালে প্ৰথমতে আপুনি আপোনাৰ নাম আৰু আপোনাৰ অলপ পৰিচয় ৰাইজক অকণমান আগবঢ়াব। মোৰ নামটো হ'ল তিলেশ্বৰ বৰুৱা। হয়, আপোনাৰ ঘৰ ইয়াতে? মোৰ ঘৰ ইয়াত আকৌমানাই আগতে পাণবছা গাঁৱৰ। হয়, মানে ক'বলৈ গ'লে আৰু আমাতকৈ বুঢ়া মানুহ আমাৰ এইডোখৰত নাই আৰু। হয়, তেখেতেই এই গাঁৱৰ জ্যেষ্ঠ ব্যক্তি, তেখেতৰ পৰাই আমি কিছু কথা জানিম, লগতে আৰু এজন আছে, আপোনাকো নমস্কাৰ জ্ঞাপন কৰিলোঁ। আৰু আপোনাৰ বিষয় লৈ প্ৰথমতে আপোনাৰ নাম আৰু আপোনাৰ বিষয়ে অকণমান ৰাইজৰ আপোনাৰ পৰিচয়টো দিবলৈ অনুৰোধ জনাইছোঁ। মোৰ নাম হ'ল শ্ৰী ৰোহিতচন্দ্ৰ সঙীয়া। এই পাণবছা গাঁৱতে ঘৰ, এয়া জাষ্ট দৰগাহৰ আগলে। আৰু বাকী এতিয়া আপোনাকে অনুৰোধ জনাইছোঁ, অকণমান যদি আপুনি কয় যে এই দৰগাহখনৰ বিষয়ে আপুনি কি কি ৰহস্যজনক কথা আপুনি জানে। এই দৰগাহৰ খাদিমৰ বাপেকৰ বাপেক চৈয়দ কচুগুটি বুঢ়া আছিল, তেখেতৰ লগত এনে মোক বহুত প্ৰিয়ভাৱে কথা আলাপ আলোচনা কৰোঁ, গধূলি আহোঁ, দুপৰীয়া আহোঁ, তেখেত কাণেৰে নুশুনে, হা অলপ চিঞৰিবই লাগে, কিন্তু তেখেতে মোক বেয়া নাপাইছিল, কাৰণ যিকোনো ক্ষেত্ৰত বা কথাত তেখেতে মোক খবৰ দিয়ে বা মোৰ ঘৰলৈ যায়ো আহিও এনেকুৱা। তেতিয়া মই তেখেতৰ পৰা মই এটা কথা জানিছিলোঁ,
এই সৃষ্টি হিসাবে আমার উজনি অসমৰ ভিতৰত তেখেতে প্রথম বুলে মানে উজনি অসমৰ ভিতৰত আপুনি জনাৰ ভিতৰত এজনে প্রথম প্রথম বুলি বুড়ায়ে কৈছিল আচ্ছা তেতিয়া মই তেখেতক সুধিছিলোঁ সেই সময়টো কেনেকুৱা আছিল এতিয়া বুড়াই কৈছিলে মোক এই বগা বুড়া আৰু কিবা কিবা বুলি ধাৰালি বুঢ়া কেইজনমানৰ নামৰ সৈতে মোক কৈছিলে ইয়াত এজোপা ডাঙৰ ছাতিয়ানা গছ আছিল এই মুধলে মানে বিৰাট ওখ বিৰাট ডাঙৰ আৰু বৰ ওখ আৰম্ভণি দেই এইটো আৰম্ভণি কথা তাৰপাছত বোলে এখন বগা কাপোৰে সেই গছডাল হেনো ওপৰতো মেৰিয়াই থৈছিল আৰু কোনো কোনো লোকে হেনো কয় এই বুঢ়াই কোৱা মতে কিবা ৰঙা চিকানি নিচিনা কাপোৰ এটা বোলে মেৰিয়াই থৈছিল তাৰপৰা যি নহওক তাৰপৰা ডিব্ৰুগড়ৰ পৰা কোনোবা বুঢ়া দুজন এজন আহি কচুকুটি বুঢ়া আছিল কোনোবা তেখেতক তাৰপৰা হেনো মাতি আনিলে ইয়াত খাদিম হিচাপে সেই বুঢ়াকেইজন ক'লে যে এনেকৈ আমাক সপোনত দেখুৱাইছে এই ইয়াত এখন দৰগা হ'ব আৰু ইয়াত জিয়াৰত কৰিবলৈ ৰাইজ আহিব মানে অসমৰ এই নহয় সমগ্ৰ ভাৰতবৰ্ষ যিকোনো ৰাজ্যৰ পৰা আহিব পাৰে তাৰপৰা ঠিক সেইদৰে আমি দেখালৈকেই মানুহ আহি আছে গৈ আছে ইয়াৰ মাজতে ৰহস্যজনকৰ কিছু ঘটনা যি ক'ব বিচাৰিব নেকি যে আপুনি বোলে দেখিছিলে নহয় এইটো দৰগা শৰীফৰ এটা মাহাত্ম বেছ মাহাত্ম ভাগ আছে দেই এইটো কিন্তু আমি স্বীকাৰ কৰিব লাগিব মোৰ দেউতাই কৈছে এই সিপাৰ এই পোনে পোনে এঘৰ মানুহ আছে সেইজনেও কৈছে তেখেতে তাই এই পাৰৰ লগতে যোগাযোগ আছিলে সেই 1962 চনৰ পানীটোত এই গোটেই পথাৰখন অকণমান হেৰি এই মেজেকা আছিলে এই আলি আলিৰ ভিতৰত এই অকল এই দৰগাৰ এইডোখৰতে নাই বাকী গোটেই ৰাস্তাটো মেটেকাই মই আছিলোঁ তেতিয়া মেলেৰিয়া ডিপাৰ্টমেণ্টত মানে তেতিয়া এছ ডব্লিউ হিচাপে আছিলোঁ এদিন আহিলোঁ প্ৰায় 6:30 মান টাউনতে বাজিছে ৰাস্তাও ভাল নহয় লাহে লাহে আহোঁতে এইখিনি অন্তত 7:30 মান হৈছে দেই এনেকৈ আহি আছোঁ খোজকাঢ়ি খোজকাঢ়ি চাইকেল মানে চুপেধৰ দোকানতে থৈ আহিলোঁ অঁ মাহে দুটকাকৈ লয় তাতে থৈ আহিলোঁ থৈ আহি এইডোখৰত আহিছোঁ সেই দুইজোপা বাঁহৰ মাজৰ পৰা দেখিছোঁ এই খাদিমৰ মানে পদূলিলে চিঞৰ হৈ আছে এটা ঘোঁৰাৰ ওপৰত এজন মানুহ মই ভাবিলোঁ কি বস্তু মোৰ চকুৱে কিবা গণ্ডগোল হৈছে নেকি আকৌ আৰু লাহে লাহে আহি এই মোৰ ঘৰৰ মূধৰ পোন পালোহি তেখেত এইখিনিতে আছে মই লাহেকৈ আঁঠু কাঢ়ি নমস্কাৰ এটা কৰিলোঁ যে মই এতিয়া আহিছোঁ চৰকাৰী চাকৰিৰ পৰা গতিকে আপোনালোকে বাটটো এৰিলে মই যাব পাৰোঁ কিবা কওক আৰু এনে বুলি মই সেৱাভাগ কৰিছোঁ তেখেতক তাৰপাছত তেতিয়া এইবোৰ খনন নাই দেই এইডোখৰ সমতল হৈ আছিলে লাহেকৈ এইভাগে এই মাটিডালে নামিলে এই মাটিডাল নামি লাহেকৈ এই চুকটো পালোঁ চুকটোতে তেওঁ ৰৈ মোক চাই আছোঁ মই লাহে লাহে গৈ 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 সেইখিনি যেতিয়া পালোঁগৈ মই পিছ হওকি যাবলৈ বেয়া লাগিলে আৰু তেওঁলোকক পাছত পাছ পেলাই মই ঘৰলৈ যাবলৈ গ'লেতো পিছ পৰিব মই পিছ পেলোৱ নাই কিন্তু মই সেই ভূপেনৰ পদূলিকে এনেকৈয়ে খোজকাঢ়ি গৈছোঁ এই ফ্ৰণ্টত মানে তেখেতলোকক লৈ তালৈকে মই খোজকাঢ়ি গৈছোঁ দেই কিন্তু মোৰ গাত মোক কেনেকৈ কি কৰিছে মই কিন্তু ঘৰ মই ক'ব নোৱাৰোঁ মানে অলপমান ভয়ো লাগিছিলে হা তাৰপৰা ঘৰ গৈ পাইছোঁগৈ দেউতাই গম পালে বোপাই আহিল ন তেতিয়া 8:00 বাজি গ'ল 8:00 বাজি গ'ল এই খেলখন আপোনাক দেৰি কৰি দিলে অঁ দেৰি কৰি দিলে বোপাই আহিল নি এইটো ইমান দেৰি হ'ল আজি এই দেউতা বোলো আজি সেই দৰগাহৰ মালিকক লগ পালোঁ
বৰ মানে ভয় ভয়ো লাগিছে আৰু ভালো লাগিছে। তাৰপাছত উপায় বোলে সেইজন যে যেতিয়াই সকলোৱে দেখিবলৈ নাপায় তোৰ ভাগ্য ভাল, তই যে দেখিলি এনে বুলি মোক কৈছে আৰু দেউতাই। দেউতাই কৈছে মাক কৈছে এই খাবলৈ নিদিবি, ভৰি হাত ধুই লৈ ভালদৰে হেৰি অকণমান বহি লওক। এনেকৈ মই ভৰিকেইটা ধুলোঁ, ধুই মেলি অলপ বহিছোঁ, বহি যেতিয়া গাত এটা জিকা এটা পাৰিছে, জিকা এটা পাইছে, মই বোলো দেউতা গাটো যে জিকা এটা পাৰিলে, সেই একো নহয় বোলে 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 আৰু অলপমান সময় ৰ ভাত খাই তোৰ, নহ'লে তোৰ ভয়টো থাকোঁতে যদি ভাত খাই দিয় সি অপকাৰ কৰিব। তাৰপাছত আৰু অলপ সময় থকাৰ পাছত আৰু ভাবিলে খাই লাহেকৈ শুলোঁ আৰু দেউতাৰ লগতে। সেই কথাটো মই সকলোৰে আগত কৈছোঁ যে মই দৰগাহত মাহাত্ম আছে যে সেইটো মই কিন্তু গম পাই গ'লোঁ, নিজ চকুৰে দেখিলোঁ। গতিকে আমাৰ এই দৰগাখনক আমি হিন্দু হ'লেও ধৰ্মীয় অনুষ্ঠানৰ লগত মানে মুছলমান আৰু হিন্দুৰ কথা নাই, তেওঁৰ কাৰণে সকলো এক। গতিকে সকলোৱে ইয়াত আমি চকু দিব লাগে, ইয়াৰ ভৱিষ্যত যাতে এইটো উজ্জ্বলমুখী হয় তাৰহে চেষ্টা কৰিব লাগে, চিন্তা কৰিব লাগে। এইজন ককাক মূল আপোনালোকৰ আগলৈ কথা পতোৱাৰ মোৰ উদ্দেশ্য এয়াই যে তেখেতে নিজেই নিজ চকুৰে দেখিছে যে আপোনালোকৰ আগত অকমান বৰ্ণনা কৰিলে যে তেখেতে কেনেকুৱা ধৰণৰ এক যি পৰিৱেশ ইয়াত পালে। আপোনাৰ ওচৰলৈ আহিছো যে তেনেকুৱা ধৰণৰ কিছু ঘটনা আপোনাৰ দেখিছে নেকি? মোৰ জীৱনত ইয়াত পুতাইলি বুলি এজন মানুহ আছিলে, খাদিমৰ মানে বাপেকৰ ককাই পুতাইলি, তেখেতে কমিশ্যনত চাকৰি কৰিছিলে। তেখেতৰ ল'ৰা ছোৱালীবোৰ মই পঢ়াই আছিলোঁ এই স্কুলতে, মোৰ স্কুলতে পঢ়ে এই খাদিম ল'ৰাটো মই পঢ়োৱা। আচ্ছা বাৰু যি নহওক, এই গধূলি হ'লে তাৰমানে পুতাইলি কামৰ পৰা অহা বহুত দেৰি হয়, 10:30-11 বজাত গেলেকীত চাকৰি কৰে, ক'ৰবাত ক'ৰবাত কৰে আৰু কমিশ্যনত। এই আহি পাওঁতে মানে 11:30-12:00 এনেকুৱা হয়, খুৰীটিয়ে মোক দেখিলেই মাতে গধূলিতে, চাওঁ মাজলৈ এইবিলাক চেমিলা এইবিলাক কি কয় খুৰী, এই বহা আজি এই ল'ৰা ছোৱালীকেইটা অকণমান চোৱা, দদাই আহে মানে বহা। তাৰপাছত ঠিক এইদৰে এই ঘৰৰ পৰা মোৰ ঘৰলৈ ওলাই যাওঁতে মই এই বাছবাৰ আশে পাশে এইডোখৰতে প্ৰায় 3-4 দিনমান মই লগ পাইছোঁ। এদিন কচকুটিবোৰক মই সুধিলোঁ এটা কথা নহয়, অঁ কওক উপায়। আচ্ছা এনেকৈ মই ৰাতি 3-4 দিনমান পাইছোঁ, বগা কাপোৰ কানি পিন্ধি আহে, বৰ ওখ, এডাল হাতত লাখুটি, এই কি কয় আপোনাৰ, আপুনি কি ক'ব, সেইটো তোমালোকৰ আহোম মানুহবোৰে ডাঙৰীয়া ভকত বুলি কয়, হে বুঢ়া কোৱা মতে তোমালোকৰ ডাঙৰীয়া ভকত বুলি কয়, আমাৰ জিন বুলি কয়, ইমানটো সত্য হয় নহয় মই নাজানো, জিন উপায় ভয় নকৰিবা, একো ভয় নকৰিবা, একো অপকাৰ নকৰে, পাৰিলে নমকা এটা লৈ অকণমান বহি দিবা, তেখেত পাৰ হৈ যায় মানে। তাৰমানে তাৰপৰা আহি পেলাই চিধা দৰঘাত সোমাবই, তেতিয়া মই বুঢ়া শুনিছিলোঁ যে এই হেৰিটো ভগা চিগা আছিল দেই, এই বাঁহৰ কাঠৰ এনেকুৱা ঘৰ মানে এই ঘৰকেইটা, এই ঘৰকেইটা তাৰ মই এতিয়া সুধিলোঁ এইটো কবৰস্থান বুলি কয় আপোনালোকে বোলে, কওঁ তেখেত তাত নোসোমায়, কিন্তু ইয়াত আছিলে এটা বাঁহৰ ঘৰ, নামাজ পঢ়ে বোলে। আৰু তেখেত সোমোৱাৰ লগে লগে আহি সোমোৱাৰ লগে লগে ভিতৰখন একেবাৰে মানে পোহৰ হৈ যায়, একেবাৰে মই চব চকুৰে দেখা, আপুনি নিজ চকুৰে দেখা, নিজ চকুৰে দেখা, আৰু বুঢ়াই সেইখিনিকে মোক ব্যাখ্যা দিছিলে। তাৰপাছত আপোনাৰ আনকি গুণগুণনি মাতটো আলি বাটত যোৱা মানুহেও জানে, তাৰমানে অৰুণাচলী চাকৰি কৰা মানুহ সেই সময়ত আমাৰ ইয়াত বহুত আছিল, ৰাতিতে যায় আকৌ মানে ৰাতি আহি পাইহি এনেকুৱা এনেকুৱা আছিলে মানুহ, চিন্তি দিয়ে আছে সেই সকলো মুখত শুনামতে। আৰু মই দেখিছিলোঁ ইয়াতে অৰ্জুন গছ দুজোপা, এইজোপা আৰু সিফাল আছিলে এজোপা, এই ৰাস্তাটোত গ'লো এজোপা, তাত আপোনাৰ ৰঙা ঘোঁৰা, ক'লা ঘোঁৰা, সেই একেবাৰে মানে ঠিক ঠিকাই থাকে,
ঘোঁৰাও দেখিছে হেতু ঘোঁৰাও ঘোঁৰাও ৰঙা বগা এনেকুৱা মুখা আপোনালোকেও পাইছে পাইছে আৰু কিন্তু ৰাতিপুৱাৰ লগে লগে নাইকিয়া হয় ক'ত যায় কি কৰে কোনেও নাজানে আৰু আৰু এতিয়া আপোনাক সুধিব বিচাৰিছো যে আপোনালোকৰ এই গাঁওখন এই গাঁওখনত কিমান আছে ৰাইজৰ ঘৰ মুছলমান সম্প্ৰদায়ৰ লোক আৰু বাকী আশে পাশে যিমান আছে অন্য সম্প্ৰদায়ৰ লোক আছে বাকী ইয়াত যি ঘৰ আছে অকল সেই ঘৰে হৈছে আমাৰ খাদিম চাহাবৰ ঘৰ বাকী তেওঁলোকে কব লাগিব যে তেওঁলোকে এই যি আমাৰ দৰগাহ পৰিচালনা কৰি থাকে তেওঁলোকে চোৱা চিতা কৰে বাকী ৰাইজে যি অন্য ধৰ্মাৱলী লোক হলেও তেওঁলোকেহে এই দৰগাহ শ্বৰীফ তেওঁলোকে পৰিচালনা কৰে বুলি কব লাগিব সেইবাবে ভাবিলো যে আপোনালোকক দেখাওঁ যে এনেকুৱা এক যি দৰগাহ শ্বৰীফ আছে যি অন্য ধৰ্মাৱলী লোকৰ মাজত আৰু ইমান ধুনীয়াকৈ যি পৰিচালনা কৰি আছে তেওঁলোকেই সেইবাবে তেওঁলোকক আপোনালোকক দেখালো বহুতখিনি কথা দুজনে ককাই আপোনালোকৰ আগলৈ আগবঢ়ালে আৰু মোকো যি অকমান সহায় কৰিলে আৰু আপোনালোকৰ বাবেও তেখেত দুজনে ইমানখিনি কষ্ট কৰি এইখিনিলৈকে আপোনালোকে কলে দুইজনকে আকৌ এবাৰ মোৰ ফালৰ পৰা নমস্কাৰ জ্ঞাপন কৰিলো আৰু দুইজনৰে আপোনালোকৰ স্বাস্থ্য সুস্বাস্থ্য কামনা কৰিলো আৰু এইখিনিতে আপোনালোকক দুজনকে এৰিলো যি কমিটি থকা প্ৰত্যেকজন ব্যক্তিকে মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু তাৰ ভিতৰতে মূল ব্যক্তি যিজন সেই ব্যক্তিজন কব লাগিব এইজনে তেখেতক আপোনালোকক অকমান চিনাকিটো দি দিছো তেখেতে হৈছে মূল ব্যক্তি যি আজিৰ তাৰিখত এই যি দৰগাহখন ভালদৰে মানে ইমান ধুনীয়াকৈ পৰিপাতিকৈ আৰু এই যি দেখিছে আৰু বহুতখিনি কাম কৰি আছে বহুতখিনি কাম কৰি আছে সেইখিনিও হৈ যাব বাকী আপোনাৰ পৰিচয়টো অকমান প্ৰথমত ৰাইজৰ বাবে দিলে মোৰ নাম ইছমাইল তামলী মোৰ ঘৰ শিৱসাগৰ জেঙেনিকটীয়া টেক্সিয়েলি মূৰতে বাকী আপুনি ইয়াত দায়িত্বভাৰ গ্ৰহণ কৰা কিমান দিন হ'ল প্ৰায় দুমাহ দুমাহ দুমাহতে ইমানখিনি কৰিলে নাই অকমান সময় দিছো তাৰমানে কি আছে বহুত অকমান খেলি মেলি দেখি আছিলো সেইটো কাৰণে যিমান পাৰো মানে চেষ্টা কৰিছো সোনকালে ভাল হওক বুলি হয় বাকী আপোনাক ধন্যবাদ জনালো যে আপোনাৰ পৰিচয়টো দিলে আৰু আপোনাক অশেষ ধন্যবাদ এই কাৰণেও থাকিলে যে দুমাহৰ ভিতৰতে আপুনি এই দৰগাহখনৰ বহুতখিনি আগবঢ়াই নিলে লগতে আৰু কেইবাজনো আছে সেইসকলকো ধন্যবাদ জ্ঞাপন কৰিছো যে তেখেতৰ লগত লাগি ভাগি আছে মূল ব্যক্তি এজন আকৌ এবাৰ কৈছো সেইবাবে তেখেতক দেখাই দিছো আৰু দুআষাৰমান অকণমান এই দৰগাহখনৰ বিষয় লৈ ৰাইজক কিবা ক'ব বিচাৰিব নেকি আপুনি এতিয়া আমাক এই দাদাহঁতে ক'লে কি দৰগাহৰ বিষয়ে মই যি দেখিছোঁ খুব ভাল দেখিছোঁ আৰু যি যি ভক্তি কৰিছে সি মানে ৰিজাল্ট পাইছে আৰু মোৰ ক'বলগীয়া একো নাই মই মোটামুটি সেই দুটা কথা কৈছোঁ ভক্তি কৰিছে ৰিজাল্ট পাইছে আল্লাহ ভাল কৰক চবকে ভাল কৰক চবৰে ভাল হওক ঠিক আছে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলো খাদিম চাহাব খাদিম চাহাবৰ ওচৰলৈ এতিয়া আহিছো আৰু তেখেতকো আপোনালোকৰ আগত অকণমান চিনাকি কৰি দিওঁ আৰু লগতে তেখেতৰ বিষয়েও আপোনালোকে অকণমান জানিব আৰু এতিয়া তেখেতৰ প্ৰথম পৰিচয় দিম তাৰপিছত তেখেতে এই যে দৰগাহখনৰ বিষয়লৈ কিছু আচৰিত পাব আপোনালোকে শুনি কিছু ঘটনা আৰু কিছু কথা যি তেখেতে শুনিছে আৰু কিছু কিছু জেগাত তেখেতে দেখিছেও নহয় জানো সেইখিনিলৈ আমি ৰাইজলৈ আগবঢ়াম তাৰ আগতে আপুনি অকণমান আপোনাৰ পৰিচয়টো দিব আছালাম আলাইকুম মোৰ নাম মহম্মদ হবিবুৰ ৰহমান মোৰ ঘৰ এই পানবাচা দৰগাহৰ খাদিম হয় বাকী আপুনি ইয়াত খাদিম কৰি থকা কিমান বছৰ হৈছে মই খাদিম কৰা এতিয়া ন বছৰ হৈছে আবাহ ঢুকোৱা ন বছৰ হৈছে আবাহ ঢুকোৱাৰ পাছৰ পৰা মই খাদিম কৰিছো আপুনি ন বছৰ ধৰি কৰি আছে আৰু আপোনাৰ দেউতাই আপোনাৰ আবাই কিমান বছৰ কৰিলে আবাৰ নেনা ঢুকোৱা বছৰ আবাহ কৰিলে আবাহ ঢুকোৱাৰ পিছত এতিয়া মই আচ্ছা মানে তিনিটা জেনেৰেশ্যন বৰ্তমান চলি আছে চাৰিটা জেনেৰেশ্যন চাৰিটা জেনেৰেশ্যন তেওঁলোকৰ চলি আছে বৰ্তমানলৈকে ক'ব গ'লে থুলমূলকে কমচে কম কিমান বছৰ হ'ব দুশ বছৰ পাৰ হৈছে আমাৰ ইয়াত এশ চল্লিশ বছৰ মানহে হৈছে এশ চল্লিশ বছৰ পানবাচাত মানুহ বহাই এশ চল্লিশ বছৰ হৈছে আমাৰো নেনা অহা এশ চল্লিশ বছৰ হৈছে আচ্ছা মানে এশ চল্লিশ বছৰ হয়নে এইটো আচ্ছা বাকী তেখেতৰ বিষয়লৈ থুলমূলকৈ আপোনালোকক জনালোঁ এতিয়া তেখেতৰ পৰাই আমি জানিম কিছু কথা এই দৰগাহখনৰ বিষয়লৈ আপোনাক সৰ্বপ্ৰথমে অনুৰোধ জনাইছো এই দৰগাহখনৰ বিষয়লৈ যি ৰাইজে বৰ্তমানলৈকে বহু কথা নাজানে সেই কথালৈ আপুনি কি ক'ব অকণমান এফালে আহি যাওক ৰাইজক অকণমান কিছু কথা আপুনি অলপ জনাই দিব আমি আমাৰ নেনা আবাহঁতৰ মুখত শুনা আৰু আবাহঁতে নেনাহঁতৰ মুখত শুনাৰ পৰা যেতিয়া ইয়াত দৰগাহ ওলাইছিলে তেতিয়া এখন ৰিজাৰ্ভ আছিলে হাবি আছিলে
মানে কবৰৰ যেটো সাইজ এটা সাইজতে ধুনিয়াকে হয় তাতকে ইফাল ইফাল না যায় তে এটো এটা আচৰিত ধৰণৰ কথা জি মই গম পালো আপোনালোককো কলো আপোনালোকে জি হকলে ভাবি আছে ইয়ালে আহি সাম বুলি আপোনালোকে আহিব পাৰে আহিলে ইয়াত সাবহি বাকি আৰু কিছু অকমান কথা আছে এই জি এৰিয়াটো কথা লৈ আহো এই জায়গাটোৰ ঠাইডোখৰ নাম হৈছে পানবেছা জি প্ৰথমতে আপোনালোকক কলো কিন্তু খাদিম সাহেবক এতিয়া অকমান কবলৈ অনুৰোধ জনাইছো যে পানবেছা এই কথাটো বা এই নামটো লৈ কিবা আপুনি অকমান জানে নেকি হয় এই জায়গাডোখৰ নাম পানবছা মানৰ আক্ৰমণ যেতিয়া হৈছিলে হয় তেতিয়া ইয়াত এই ৰিজাৰ্ভৰ মাজত এই ডোখৰত পান বছাইছিলে আচ্ছা মানে প্ৰাণ নিজৰ জীৱন বছোৱা ঠাই আছিলে লুকাইছিলে যেতিয়া মানুহ হাতী ঘোঁৰা এতিয়া দিচামুখৰ ৰাস্তা দেখিছে নহয় তাৰপৰা ইয়ালৈ 2 কিলোমিটাৰ সেই ডোখৰ পৰা মানুহ হাতী ঘোঁৰা নুসুমাইছিলে নুসুমোৱাৰ কাৰণে মানুহৰ সৈন্য সোমাব পৰা নাছিলে মানুহৰ সৈন্য সোমাব পৰা নোৱাৰাৰ কাৰণে
ইয়াত মানুহখিনি পান বসাই থাকিব পাৰিছিল সেইকাৰণে পান বসা কিন্তু এতিয়া মানুহ মুখে মুখে গৈহে পান বসা হৈছে মানে প্ৰাণ বসাইছিলে জীৱনটো বসাইছিলে বসাইছিলে হয় মানে হিফালৰ পৰা হত্ৰু যেখিনি আছিলে হত্ৰুখিনি এফালে হোবাবলৈ সুবিধা পোৱা নাছিল পান বসাৰ মূল নামটো কৰ পৰা আহিলে আপোনালোকক অলপ কলো কিন্তু ইতিহাসভাৱে কি জানি অলপ ইফাল সিফাল হবও পাৰে ভালদৰে আমি নাজানো যদি কিবা ভুল হবও পাৰে সেইখিনি আপোনালোকে কমেন্ট বক্সত জনাব যদি এইটোৰ বিষয়ে আপোনালোকে যদি আন কিবা জানে তেতিয়াহলে আপোনালোকে কমেন্ট বক্সত জনা যে নহয় বা হয় সেইটো আপোনালোকৰ পৰা আমি জানিম বাগদাদৰ পৰা এখেত আহিছিলে আৰু বাগদাদৰ পৰা তেখেতে ঘূৰা লৈ আহিছিলে বাগদাদৰ পৰা ইয়ালৈকে ঘূৰা লৈ আহিছিলে আৰু সেইকাৰণে এই আপোনাক ওচৰ ইয়াত আপোনাক বহুতে দাদাহঁতে ক'লে যে আমি ঘূৰা পিছি তেনেকে উঠি দেখিছো ইয়াত বহুত মানুহ আছে যিসকলে মানে বগা ঘোঁৰাত বগা ড্ৰেছ পিন্ধি বগা পাগুৰি মাৰি ভিতৰলৈ সোমাই অহা ইয়াত বহুত মানুহে দেখিছে দেখাৰ কাৰণে ইয়াৰ মানুহখিনিয়ে বহুত ভক্তি আৰু সন্মান কৰে আৰু সেইকাৰণে গেটৰ বাহিৰৰ পৰাই সেৱা কৰে আজি আজি কিবা যদি কাৰোবাৰ যদি গা ভাল নাইকিয়া হৈছে কাৰোবাৰ কিবা হৈছে কোনে আহি মমডাল দৰগাৰ বাহিৰৰ পৰাই মানে গাধুৰি এইডোখৰত দিয়েহি কিন্তু গা নোধোৱাকৈ গেটৰ ভিতৰত কোনো ইয়াৰ স্থানীয় মানুহ নোসোমায় আৰু ইয়াত যদি কিবা প্ৰগ্ৰেম এটা পাতে এনাউন্স কৰে দৰগাৰ সীমাটোত মাইক নলগায় সেইটো চলি আহিছে আজি এতিয়া এখন বিল আছে ইয়াত যিবোৰ বিল আছে বিলত ইয়াত জেং মাৰিব জেং মাৰিলে ইয়াত আনি পেলাই মম আৰু ধূপ আৰু লগতে এটা মাছো ৰাইজক খাবলৈ দিয়েহি আচ্ছা ইমানেই মানে এই মানুহখিনি ভক্তি আৰু সন্মান কৰে আজি বিয়া এখন হ'লে দৰাটো আহি নামি গেটৰ মুখত তামোল পাণ দিহে উঠে আচ্ছা আৰু কেতিয়াবা এনেকুৱা হয় এই ইয়াত মানুহ ধৰক এশ ডেৰশ মানুহে অজু কৰিছে সেই সময়ত বেছিদিনৰ কথাই নহয় কৰি আছে ইয়াৰ মানুহ আহিছে যেনিবা এইফালৰ মানুহ আহিছে দেখিছে যে ইমান মানুহ ক'ৰপৰা আহিলে গাড়ী গাড়ী নাই কিবা নাই তেনেকে আমাৰ ঘৰত সোমালে যে দৰঘালি নাই যদি ইমান মানুহ ক'ত মই ক'ব নোৱাৰো আমাৰ আবাৰ থাকোঁতো মই নিজ চকু দেখা কথা কৈছো বা মই ওলাই আহিলো ওলাই আহিলে ওলাই আহি ক'তা মানুহ নাই তেওঁলোকে কৈছে যে শকত খাই কৈছো দৰঘালে চাই কৈছো হয় মই ইয়াতে দেখিছিলো এখন এশ মানুহ তেওঁলোকে দেখি গৈছে আমাক কৈছে আবাই চাইছে নাই বুলি কৈছে আমাক মিছা কথা কোৱা হ'ল মানে এই গাঁৱৰ মানুহে ইয়াৰ গাঁৱৰ মানুহে শকত খাই দেখুৱাইছে যে সত্য হয় মই আমি নিজে দেখিছো তেনেকে বহুত ঘটনা হৈ গৈছে ইয়াত সেইকাৰণে বহুত ভক্তি কৰে মানে ইয়াৰ মানুহে বহুত ভক্তি কৰে ঠিক আছে তেখেতে যথেষ্টখিনি আপোনালোকক ক'লে বহুতখিনি কষ্ট কৰি মেলি এই সকল লোকে মিলি আপোনালোকৰ আগলে এই ভিডিঅ'টো আগবঢ়ালো এতিয়া আপোনালোকৰ বাবে যিসকলে বৰ্তমানলৈকে এই এৰিয়াডোখৰত অহা নাই সেইসকলৰ বাবে ভাবিলো যে থুলমূলকে ৰাস্তাটো দেখাই দিওঁ প্ৰগতিৰ কিনাৰে যিটো ৰাস্তা গৈছে দিচামুখলৈ সেই ৰাস্তাটোলৈ আপোনালোকে গৈ থাকিব লাগিব বাকী থুলমূলকে আপোনালোকক ভালদৰে দেখাই দিম তেতিয়া আপোনালোকে যাবৰ বাবে সুবিধা হ'ব বাকী নিত্যানন্দ থানলৈ এইটো ৰাস্তাদি যাব পাৰি এয়া বানমুখ উচ্চ আদৰ্শ বিদ্যালয় এয়া বাওঁহাতে আছে বানমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয় এয়া শিৱসাগৰ টাউনৰ পৰা ইয়ালৈকে প্ৰায় 7 কিলোমিটাৰ আমি এতিয়া শিমলুতল পালোহি শিমলুতলৰ পৰা এয়া আমি বাওঁ দিশে সোমাই যাম ইয়াত শিৱ মন্দিৰ আছে এয়া শিৱ মন্দিৰ এটা আছে এই আমি এতিয়া দৰগাঁৱৰ ফালে গৈ আছোঁ এইবাটেদি গৈ এয়া শিৱসাগৰ বিখ্যাত পাথৰহাবি থান আছে এই বাটেদি যায় আমি আপোনালোকক এদিন পুনৰ আকৌ দেখাম এই বাটেদি গৈ আকৌ এদিন ভিডিঅ' আকাৰে আপোনালোকক পাথৰহাবি থান দেখাম এতিয়া আমি দৰগাঁৱলৈ গৈ আছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ